নমস্কাৰ, আপোনালোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ভূপেন সিং অফিচলৈ। পুনৰ অন্য এটা ভিডিঅ' লৈছোঁ আপোনালোকৰ ওচৰত, আৰু আজি ভিডিঅ'টো মানে বহুতৰে কমেণ্ট আছিলে ভিডিঅ'টোৰ ওপৰত। দাদা, এইটো বিষয়ত অলপ আলোচনা কৰি মানে কৰিবচোন, মানে কি কি হয়, কেনেদৰে পায়। আৰু বিষয়টো হ'ল অসম চৰকাৰৰ যি ছুটী আছে, ছুটীবোৰ কেনেধৰণৰ প্ৰযোজ্য হয় বা কি কি ছুটী পায় আপুনি অলপ জনাবচোন। তো এই বিষয়ত আপোনালোকৰ আগত আজি আলোচনা কৰি আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব, আৰু ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰি দিব। তো আৰম্ভ কৰিছোঁ আজি বিষয়টো। অসম চৰকাৰ চাকৰিত সৰ্বসাধাৰণে দুই ধৰণৰ ছুটী প্ৰযোজ্য হয়। এক হ'ল চি এল আৰু আনটো হ'ল ই এল। চি এল হ'ল কেজুৱেল লীভ আৰু ইউ এলটো হ'ল আৰ্ণ লীভ। চি এলটো 12 দিন পায় এক বছৰ আৰু ই এলটো 1 বছৰ 30 দিন পায়। ইয়াৰ উপৰিও যিসকল বিবাহিত মহিলা আছে, বিবাহিত মহিলাৰ কাৰণে দুটা ছুটী প্ৰযোজ্য হয়। আৰু সেই দুটা ছুটী হ'ল তোমাৰ মেটাৰনিটি লীভ, প্ৰসূতিকালীন ছুটী, ছমাহ পায়। আৰু আনটো হ'ল চি চি এল, চাইল্ড কেয়াৰ লীভ, যিটো শিশু সুৰক্ষা ছুটি পায়, সেইটো 730 দিন পায়। তাৰপিছত অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ এটা ঘোষণা আছিল। তাৰ বিশেষভাৱে এটা ছুটী তেওঁৰ ঘোষণা কৰি থৈছে, আৰু সেই ছুটীটো হ'ল এ পি এল, এনুৱেল প্ৰিভিলেজ লীভ, যাক আমি অসমীয়াত বছৰীয়া বিশেষাধিকাৰ ছুটী বুলি ক'ব পাৰি। আৰু সেইটো অকল পুলিচ বেটেলিয়নখিনিৰ কাৰণে প্ৰযোজ্য হয়, সেইটো প্ৰায় 1 মাহ পায়। আৰু যিটো চি এল আছে, চি এলটো আপুনি 1 বছৰত 12 দিন পাব, মানে মাহেকে 1 মাহত 1 দিনকৈ পাব। আৰু সেই 12 দিনে আপুনি তাত মিলাই মেলি যাব লাগিব। মিলাই মেলি মানে কি হয়, সেই ধৰি লওক আপুনি যেতিয়া 1 দিন ছুটি ল'ব, তেতিয়া আপুনি 15 দিনকেইটা তাত মিলাই ল'ব লাগিব। চৰকাৰী যিখিনি বন্ধ থাকে 15 দিনকেইটা মিলাই ল'ব লাগিব, তেতিয়া আপোনাৰ বাঢ়ি যাব, মানে কামত দিব। তাৰপিছতে যিটো ইয়েল হয়, ইয়েলটো আপোনাৰ ছাৰ্ভিচৰ ফালৰ পৰা আপোনাৰ সেইটো যিটো উপলব্ধ হয়, সেইটো আপুনি যদি ইয়েল লয়, আপোনাৰ ইয়েলটো মাইনাছ হৈ গৈ থাকিব টোটেল দিনৰ পৰা। আপুনি 1 বছৰত যিহেতু 1 মাহ পায়, আৰু 2 বছৰত যদি আপুনি 2 মাহ পাব, ছ' 3 বছৰত 3 মাহ পাব। আৰু যদি আপুনি 3 বছৰ মূৰত ছুটি দি লয়, তেতিয়াহ'লে 1 মাহ লৈ পিনি আৰু 2 মাহ ছুটি জমা থাকিলে, ঠিক তেনেকৈ জমা দিনকেইটাত আপোনাৰ কি হয়, পিছত আপুনি ৰিটায়াৰমেণ্টৰ আগত পইচা পায়, যাক আমি লিভ চেলাৰী বুলি কোৱা হয়। আৰু লিভ চেলাৰীটো মানে 300 দিনলৈকে উপলব্ধ হয়। আপোনাৰ চাকৰি জীৱনত 300 দিন আপুনি যদি ছুটি জমা কৰে, তেতিয়া আপোনাৰ ৰিটায়াৰমেণ্টৰ আগত সেই 300 দিনৰ আপোনাৰ পইচা পাব, যাক আমি লিভ চেলাৰী বুলি কোৱা হয় কওঁ। আৰু সেই কিছুমান মানে কি হয়, প্ৰায় 300 দিনে মানে জমা কৰে গৈ, আৰু 300 দিনৰ ওপৰত বেছি জমা কৰিলেও আপোনাৰ চৰকাৰী হিচাপে সেইটো ধৰা নাযায়। সেই ধৰি লওক আপুনি 320 দিন, 350 দিন আপুনি জমা কৰিলে, কিন্তু 350 দিনটো নধৰে, কিন্তু 300 দিনটোৱে ধৰিব। আৰু বাকী যি আপুনি ধৰি লওক চাকৰি জীৱনত মাত্ৰ যদি 120 দিন বা 200 দিনে জমা কৰিলে, সেই 200 দিনৰ আপুনি লিভ চেলাৰী পালে। সেইটো হ'ল তোমাৰ ইয়েলৰ ওপৰত কথা, মানে ইয়েলৰ কথা ক'লোঁ। আৰু লগতে আপোনাৰ যিটো মেটাৰনিটি লীভ আছে, মেটাৰনিটি লীভটো গম পাইছে প্ৰসূতিকালীন ছুটী। আৰু যিটো চি চি এল আছে, চি চি এলটো 730 দিন পায়, যেতিয়া আপোনাৰ জন্মৰ পৰা, ল'ৰা ছোৱালী জন্মৰ পৰা ডাঙৰ হোৱালৈকে 18 বছৰলৈকে এইটো ছুটী প্ৰযোজ্য হয়। আৰু এই 730 দিন আপুনি বিভিন্ন ধৰণৰ অসুবিধা চাই মিলাই ল'ব লাগিব। যদি আপোনাৰ বাচ্চা, ল'ৰা ছোৱালী কিবা অসুখ বিসুখ আছে, তেতিয়া ল'ব পাৰিব, বা পৰীক্ষা চৰীক্ষাত তেনেকৈ ল'ব পাৰিব এইটো ছুটী। তেনেকৈ কিছুমান অপশ্যন দিয়া থাকে, যিটো চব অপশ্যনত আপুনি এইটো ছুটী এপ্লাই কৰিব পাৰিব। বাকী আপোনাৰ এই দুটা ছুটীয়ে বিশেষ ধৰণৰ প্ৰযোজ্য হয় চি এল, ই এল আৰু অসম পুলিচ বেটেলিয়নখিনিৰ কাৰণে এ পি এলটো ল'ব পাৰিব। তো এ পি এলটো 30 দিন দিয়ে, আৰু 30 দিনটো কোনো অন ৰেকৰ্ড নাথাকে আপোনাৰ। আপুনি যেতিয়া 30 দিন প্ৰয়োজন হৈছে, আপুনি এ পি এলটো এপ্লাই কৰিলে, আপোনাৰ এইটো ছুটী থাকিলেও মানে নাথাকিলেও আপুনি জমা নহয় আৰু চৰকাৰী হিচাপে। লগতে আপুনি যদি প্ৰশ্ন হয় বহুতৰ, এতিয়া যিহেতু চি এল আপোনাৰ 12 দিনহে দিছে, এইটো 12 দিনটো আমি কেনেকৈ মিলাই যাম, মানে কি হ'ব, 1 মাহত 1 দিনকৈ পৰিব যিহেতু, চ' বহুতৰ প্ৰশ্ন থাকিব চাগে, প্ৰশ্ন হৈ চাগে। যিহেতু আপুনি কিছুমান মানে চৰকাৰী বন্ধ মিলাই যাব লাগিব, মই আগতে কৈছোঁ। আপোনাৰ যদি শনিবাৰে ফুড ছেটাৰডে বা ছেকেণ্ড ছেটাৰডে বন্ধ থাকে, আৰু দেওবাৰে বন্ধ হয় চৰকাৰী হিচাপে, চ' আপুনি 1 দিন ছুটি ল'লে 3 দিন পালে, আপুনি শুকুৰবাৰে ছুটি ল'লে, শনিবাৰে দেওবাৰে চৰকাৰী বন্ধ হ'ল 3 দিন পালে, 3 দিন তেনেকৈ আপোনাৰ কামত দিলে। যেতিয়াবা ধৰক আপোনাৰ যদি বুধ বৃহস্পতিবাৰে বন্ধ আছে চৰকাৰী হিচাপে, চৰকাৰী তালিকাত, আৰু শনিবাৰে দেওবাৰে যদি ফুড ছেটাৰডে ছেকেণ্ড ছেটাৰডে হয়, তেতিয়া মানে কি হয়, 1 দিন ছুটি ল'লে আপুনি 5 দিন পাব। তেনেকৈ আপুনি আমি চি এলটো মিলাই মেলি ল'ব পাৰিব আপুনি। ত' তেনেকুৱা কিছুমান অপশ্যন থাকে। আৰু ইয়েলৰ কথাটো মই ক'লোৱেই, ইয়েলটো আপুনি জমা ৰাখিলে, অদূৰ ভৱিষ্যতে প্ৰায় মানুহে ইয়েল জমা কৰি ৰাখে, ইয়েলটো বৰ সাধাৰণতে ইউজ নকৰে। আৰু ইয়েলটো আপোনাৰ অদূৰ ভৱিষ্যতে কামত দিব, যিহেতু আপুনি লিভ চেলাই পাব। এইকেইটাই ছুটীয়ে প্ৰযোজ্য হয়। আৰু এটা স্পেচিয়েলি কিছুমান মেডিকেল গ্ৰাণ্টতো কিছুমান ছুটী উপলব্ধ হয়, সেইখিনি আপুনি পিছত গম পাব, মেডিকেল লিভটো কেনেকৈ লয় বা মেডিকেল গ্ৰাউণ্ডত কিছুমান ছুটী থাকে, সেইখিনি আপোনাৰ আমাৰ যিটো লিভ ৰুল আছে, লিভ ৰুলত আপুনি চাই সেইবিলাক আপুনি ল'ব পাৰিব। ইমানখিনি ভিডিঅ'টো ইমান দীঘলীয়া নকৰোঁ,
আপুনি যেতিয়া যেতিয়া বিষয়ে গম পাব ৰুলটো যেতিয়া চাব তেতিয়া গম পাব যথেষ্টখিনি ছুটি প্ৰযোজ্য হয়। ছ' ইমান ছুটি বিশেষকৈ তাৰমানে এইকেইটা ছুটীয়ে সাধাৰণতে প্ৰযোজ্য হয়। বাকী যিখিনি মেডিকেল গ্ৰান্ট হওক বা অন্যান্য কিছুমান ছুটি থাকে এইবিলাক আপোনাৰ আপোনাৰ পিছত আলোচনা কৰিম। আজি আজিলৈকে ইমানখিনিকে আপোনালোকৰ ওচৰত আগবঢ়ালোঁ। আশা কৰোঁ ভিডিঅ'টো ভাল লাগিলে, ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।